Hi guys, hello Bandhu, hello. আকো পুনৰ স্বাগতম জনাইছো মোৰ এই ব্লগ টুলৈ আৰু আগৰ জিকিটা ব্লগত আপোনালোকে হৰালি জনাৰ বাবে অতিকে ধন্যবাদ অতিকে মই সুখী আৰু এটো ব্লগটো আপোনালোকে নতুন বস্তু দেখা পাব লাষ্ট ভিডিওটো মোৰ আছিলে ৰঙাটপুৰ ট্ৰেলাৰ লঞ্চৰ এটি ভিডিও তাৰ আগত আছে লংকাকাণ্ড ট্ৰেলাৰ সো আজি মই লৈ যাবলৈছো আপোনালোকক আন এখন মোৰ আহিবলগীয়া চলচ্চিত্ৰ আৰু সেই চলচ্চিত্ৰখনৰ নাম হৈছে বন্ধু আৰু বন্ধু ৰিলিজ হ'বলৈ গৈছে 4 নৱেম্বৰত তো এইখনে হৈছে বন্ধুৰ অফিচিয়েল পোষ্টাৰ আৰু আজি হ'বলৈ গৈছে বন্ধুৰ ট্ৰেলাৰ লঞ্চ আৰু ট্ৰেলাৰ লঞ্চ আপোনালোকে দেখাই আছো মই ইউএছটিএমত আহিছো ইউএছটিএমত ট্ৰেলাৰ লঞ্চ কৰিবলৈ গৈছে সো আহক আমি ভিতৰলৈ যাওঁ আৰু চাওঁ কেনেকৈ ট্ৰেলাৰ লঞ্চ কৰে বন্ধু তো বন্ধুসকল এতিয়া আমি সোমাই আহিছোঁ ইউএছ টিমৰ অডিটৰিয়ামৰ ভিতৰত আৰু আপোনালোকক এটা কথা কৈ দিওঁ যে ইউএছ টিমৰ অডিটৰিয়াম হৈছে এণ্টায়াৰ নৰ্থ ইষ্টৰ আটাইতকৈ ডাঙৰ অডিটৰিয়াম এই আপোনালোকে দেখা পাইছে মই সোমাই আহিছোঁ আৰু আগত আপোনালোকে স্ক্ৰীণত দেখা পাইছে বন্ধু পোষ্টাৰখন চ' আমাৰ লগত এতিয়া উপস্থিত আছে অসমৰ ফিল্ম ইণ্ডাষ্ট্ৰী কেইবাজনো বিভিন্ন শিল্পী মই এজন এজনকৈ চিনাকি কৰি দিম মোৰ লগত আছে ইপ্সিতা তাই একদম নয়নদাৰ এগেইনষ্টত কৰিছে পুনম ফ'ৰ্থ নৱেম্বৰ কস্তুৰী দীক্ষিতাই কণ্ঠদান কৰিছে এটি গীত সুপাৰষ্টাৰ তো আজি সেই গীতটি পাৰফৰ্ম কৰিব লাইভ অ'কে এইটো এটা মোৰ কাৰণে সৌভাগ্য যে এইখন চিনেমা মই পৰিচালনা কৰিবলৈ পাইছোঁ তো আমি আপোনালোকে কিন্তু এনেকুৱা যি উকি মাৰিছে যে চিনেমাখনত এনেকুৱাখিনিয়ে পাব চাবলৈ আৰু ট্ৰেইলাৰটো ওলোৱাৰ পাছত আপোনালোকে এইটো গম পাবই আমি আহি আছোঁ 4 নৱেম্বৰ বন্ধু আৰু এই ফিল্মখনত এটাই মেছেজ দিয়া হৈছে সকলোৰ বাবে যে আমাৰ জীৱনত বন্ধু আৰু বন্ধুত্ব কিমান প্ৰয়োজন তাকে দেখুওৱা গৈছে আৰু সকলোৰ বাবে বন্ধু বুলি ক'লে এটা আবেগ এটা পজিটিভ ৱৰ্ড চ' মই আশা কৰিছোঁ আপোনাক সকলোৱে 4 নৱেম্বৰৰ পৰা আপোনালোকৰ চিনেমা হলত যাব আৰু চাব বন্ধু থেংক ইউ এতিয়া মই বন্ধু
বন্ধুসকল, নাচ গান চোৱাৰ পাছত এতিয়া সময় আহি গৈছে ট্ৰেইলাৰটো চোৱা। আৰু ট্ৰেইলাৰটো চাবলৈ আমি ওপৰত উঠি আহিছোঁ। এয়া ইপ্সিতা, পুনম, কস্তুৰী, এই দিগন্ত দা, আমাৰ প্ৰডিউচাৰ আৰু জ্যোতিষমান, লগত ত্ৰিদীপ লহন। বন্ধুসকল, এয়াই আছিল অফিচিয়েল ট্ৰেইলাৰ লঞ্চ এটি ভিডিঅ'। আপোনালোকে সম্পূৰ্ণ ট্ৰেইলাৰটো ইউটিউবত উপভোগ কৰিব পাৰিব। আৰু শেষত কৈ দিওঁ যে 4 নৱেম্বৰত ৰিলিজ হ'বলৈ গৈ আছে বন্ধু চলচ্চিত্ৰখনত। চ' গতিকে সকলোকে ছবিগৃহত লগ পাম 4 নৱেম্বৰত। আহিব দেই চাবলৈ।